স্কুলৰ ভিতৰত এটলিষ্ট মারপিট হওয়া খুবই বেয়া কথা, মই সেইটো কাৰণে আহিছো চাবলৈ। কিবা যদি আমাৰ নেগলিজেন্স আছে স্টাফৰ বা কিবা তদন্ত কৰি আমি এইখিনি রিপোর্ট কৰিম আৰু কেছটোৰ তদন্তটো হ'ব। বিদ্যালয় কর্তৃপক্ষৰ পৰা কি ব্যৱস্থাটো এতিয়া ক'ব নোৱাৰি ন, কাৰোবাৰ কিবা নেগলিজেন্স আছে যদি ইন্সপেক্টৰ স্কুল আহিব তেওঁ চেক কৰিব, মই রিপোর্ট কৰিম। ডিজি মহোদয়ৰ লগতো কথা পাতিলোঁ, আমি গোটেইখিনিকে আজি সোধপোছ কৰিবলৈ নিবই লাগিব। কি পরিবেক্ষিত হল ঘটনাটা আমি জানিব লাগিব। তদন্ত হৈ লওক, এতিয়া মই কব পৰা নাই কি হৈ আছে, তদন্তটো কৰিব দিয়ক আমাক। ঠিক আছে।